नमस्कार, मই মিনাক্ষী, মিনাক্ষীৰ কিচেনলৈকে আপোনালোকক নতুন এটা ভিডিওৰ সৈতে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই লৈ আহিছো আপোনালোকৰ বাবে সম্পূৰ্ণ অসমীয়া নিৰামিষ এসাজ ভাত। ইয়াতে আছে ভাত, আলু পিটিকা, মাটি দালি মই খাৰেৰে বনাম, তিলৰ চাটনি, বুটৰ গুড়ি চাটনি, সৰু বাদামী আলু ভাজি, শাক ভাজি। এই শাক ভাজিখনত আছে বন শাক, মোৰ ঘৰৰে পননুৱা ভুঁই আমলখি, মালভোগ শাক আৰু মূলা শাক, এনেকৈ বহুত কেইবিধ শাক মিক্স কৰি মই ভাজি বনাম। লাই শাকৰ চাটনি, আধা পকা অমিতাৰ খাৰ, পুৰৈ শাক ভাজি আৰু পাপৰ। প্ৰথমতে মই কুকাৰত চাউলখিনি আৰু আলু দুটা দি দিছোঁ আৰু জোখমতে পানী দি কুকাৰত দুটা চিটি মাৰি ল'ম। আন এটা কুকাৰত মই মাটি দালিখিনি দি দিছোঁ আৰু ইয়াতে মই কলা খাৰ দিছোঁ। আৰু অকণমান নিমখ দি পানী দি চাৰিটামান হুইচেল মাৰি লওঁ। এতিয়া মই গেছৰ আন এটা ছাইডত কেৰাহী এখন বহাই দিছোঁ। ইয়াত মই অকণমান মিঠাতেল দি দিছোঁ। এতিয়া মই ইয়াতে কাটি থোৱা সৰু আলুখিনি ভাজি দিম। মই ইয়াতে জোখমতে নিমখ আৰু হালধি দি দিছোঁ আৰু এতিয়া এইখিনি কিছু সময় ঢাকোন লগাই দিলোঁ। মই গেছৰ আন এটা ছাইডত আন এটা কেৰাহী উঠাই দিছোঁ আৰু আধা চামুচৰো কম হ'ব মিঠাতেল দিছোঁ। মই এতিয়া ইয়াতে অমিতাৰ খাৰ বনাম, পাঁচফোৰণ কেইটামান দি দিছোঁ আৰু শুকান জলকীয়া এটা দিছোঁ। এতিয়া মই কাটি থোৱা অমিতাখিনি দি দিছোঁ আৰু ইয়াতে অকণমান কলা খাৰ দি দিছোঁ। জোখমতে নিমখ দিছোঁ, বেছি নিমখ দিব নালাগে, খাৰত নিমখ অলপ থাকিলে। এইটো কিছু সময় লৰাই মই পানী দি ঢাকনি লগাই দিম। আলু ভাজি ৰেডি হৈ গ'ল। এতিয়া মই সেই একেখন পেনতে শাকখিনি ভাজি ল'ম। মই তেল অলপ দি লৈছোঁ আৰু মই শাকখিনিত আদা, নহৰু, পিঁয়াজ আৰু কেঁচা জলকীয়া কাটি লৈছোঁ। তেল গৰম হৈ গ'ল, মই শাকখিনি বহাই দিছোঁ। ইয়াতে যিখিনি হৈ নিমখ আৰু হালধি দি লগাই থৈ দিছোঁ। অমিতা খাৰ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি নমাই থ'ম। এতিয়া মই দালিত তেল দি দিম। ইয়াৰ বাবে মই কেৰাহীত অকণমান মিঠাতেল লৈছোঁ। ইয়াতে শুকান জলকীয়া এটা আৰু পাঁচফোৰণ কেইটামান দি দিছোঁ। লগতে পিঁয়াজ অকণমান আৰু নহৰু কেইফুটামান দি দিছোঁ। প্ৰথমে দেখিছে মই বহুত কম তেল ব্যৱহাৰ কৰোঁ। এতিয়া মই দালিখিনি ইয়াতে দি দিছোঁ, সিজাই থোৱা দালিখিনি। প্ৰয়োজন হ'লে মই অকণমান পানী দিওঁ। মই এতিয়া ইয়াতে অকণমান আদা থেতেলিয়াই লৈছোঁ, এইখিনি দি দিছোঁ। আদা দিলে খাবলৈ বৰ ধুনীয়া লাগে, গোন্ধটোও ভাল লাগে। শাকৰ ভাজিখন হৈ গ'ল। খাবলৈ বহুত সোৱাদ, বহুত কেইধৰণৰ শাক মিক্স কৰি বনাইছোঁ আৰু এইখিনি ঔষধিযুক্ত শাক। সেই একেখন পেনতে মই এতিয়া
পুরোই শাকখিনি ভাজিম, নামমাত্র তেল দিছো। আর ইয়াতে মই কেটামান পাঁচফোড়ন দি দিম। এটা শাকখিনি ইয়াতে দি দিছো, মই শাকখিনি দি দিলো। আর এটা মই ইয়াতে অকনমান হালধি গুড়ি আর অকনমান নিমখ দি কম জুইত ঢাকনি লগাই থাম। খাৰ দিয়া মাটি দালি হৈ গ'ল। ইয়াতে মই এতিয়া অকণমান পিঁয়াজৰ ঠাৰি মোৰ ঘৰৰে হয় দি দিছোঁ আৰু গেছটো অফ কৰি দিলোঁ। এতিয়া লাই শাকৰ চাটনিখিনি মই লাই শাকখিনিৰ লগত আদা নহৰু জলকীয়া দি মিক্সিত পেষ্ট বনাই লৈছোঁ। পুৰৈ শাকৰ ভাজি ৰেডি হৈ গ'ল। মই তিলৰ চাটনিৰ বাবে অকণমান শুকান কেৰাহীত ভাজি গুড়ি কৰি লোৱা তিল লৈছোঁ আৰু তাত মই অকণমান পিঁয়াজ জলকীয়া সামান্য নিমখ দি হাতেৰে মোহাৰি দিম। চাটনিখিনি হৈ গ'ল। এতিয়া ঠিক তেনেদৰে মই বুটৰ গুড়ি চাটনিখিনিও বনাই ল'ম। ইয়াত মই অকণমান কেঁচা আদা আকৌ পিঁয়াজ অকণমান আৰু কেঁচা জলকীয়া অকণমান দি নিমখ অকণমান দি লৈছোঁ। লৈ সামান্য পানী দি পিটিকি ল'ম। বুটৰ গুড়ি চাটনি ৰেডি হৈ গ'ল। এতিয়া মই আলুখিনি পিটিকি ল'ম। মই আলু দুটাৰ লগত পিঁয়াজৰ ঠাৰি অকণমান কেঁচা পিঁয়াজ আৰু মিঠাতেল দি লৈছোঁ আৰু ইয়াতে অকণমান নিমখ দি দিম। নিমখ দি পিটিকি ল'ম। মোৰ সম্পূৰ্ণ অসমীয়া নিৰামিষ ভাত এসাঁজ ৰেডি হৈ গ'ল। এয়া দেখিছে আপোনালোকে। মই ইয়াতে নেমু এডোখৰ আৰু কেঁচা জলকীয়া এটা লৈছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাব আৰু মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।